হইতে স্টুডিওত মই পাপৰি বৰ্তমানে ডিব্ৰুগড় আৰক্ষী জিম্মাতে আছে মহাপ্ৰবঞ্চক বিশাল ফুকন তিনি দিনৰ জিম্মাত লৈ ডিব্ৰুগড় আৰক্ষীয়ে মাৰাথন জেৰা চলাই আছে বিশালক আৰক্ষী জেৰাত এতিয়া বহু বিস্ফোৰক তথ্য পোহৰলৈ আহিছে বিশাল ফুকনৰ গুছৰত আৰক্ষীয়ে পুনৰ জব্দ কৰিছে এখন বিলাহী বাহন AS06AJ0006 নম্বৰ এখন ফৰচুনৰ বাহন আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে বৃহস্পতিবাৰেও বিশালৰ ডিব্ৰুগড় ফ্লেটৰ পৰা দুখন বাহন জব্দ কৰিছিল AS06AK0006 নম্বৰৰ MG Hector Plus আৰু AS06AL6734 নম্বৰৰ MG Aster বাহন এই পৰ্যন্ত ডিব্ৰুগড় আৰক্ষীয়ে চাৰিখনকৈ বাহন জব্দ কৰিছে ইপিনে অধিক তথ্যৰ সন্ধানত বিশাল আৰু সুমিয়ে গহনা ক্ৰয় কৰা ছখন জুৱেলাৰীত অভিযান চলাই আছে আৰক্ষীয়ে ভাৰতীয় মুদ্ৰাক বিদেশী মুদ্ৰালৈ ৰূপান্তৰ কৰি বিশালে কৌশলগতভাৱে কমাবলৈ চেষ্টা কৰিছিল নোটৰ সংখ্যা চালাক চতুৰ বিশাল ফুকন ইতিমধ্যে আমি বিশালৰ অধ্যায় বিশাল যি অধ্যায় সেই অধ্যায় সন্দৰ্ভত নন তথ্য পোহৰলৈ আহিছে আৰু এই তথ্য জেৰাৰ অন্তত আহিছে অৰ্থাৎ বিশাল ফুকনক যিহেতু জেৰা চলাই থকা হৈছে আৰু জেৰা চলাই থকা সময়ছোৱাত নন বহু তথ্য পোহৰলৈ আহিছে এইসমূহ বিলাসী বাহন বিশালৰ বাসগৃহৰ পৰা ইতিমধ্যে জব্দ কৰা হৈছে সুমি বৰা বাসগৃহৰ পৰাও জব্দ কৰা হৈছে বিলাসী বাহন বহুকেইখন বিলাসী বাহন আছে চাৰিটাকৈ কোম্পানীৰ মালিক হৈছে বিশাল তাৰ উপৰিও ডেৰ কোটিকৈ টকাৰ হীৰাৰ গহনা উপহাৰ দিছিল পাতিলোৱা বায়েকক এনেধৰণৰ আৰু বহু তথ্য পোহৰলৈ আহিছে কোটি কোটি টকা লুণ্ঠন কৰা বিশাল ফুকনৰ লাইফ ষ্টাইল জানিলে আপুনিও তপত মানিব ইটোৰ পিছত সিটো তথ্য পোহৰলৈ আহিছে ট্ৰেডিং কৰাৰ নামত লুণ্ঠন চলোৱা বিশাল ফুকনৰ নন তথ্যৰ মাজত হোৱাটছএপৰ ডিপিত দেখা যি বা ফেচবুকৰ ডিপিত তেওঁ যি টি শ্বাৰ্ট পৰিধান কৰি আছে ইয়াৰ মূল্য হৈছে 2,95,000 টকাৰ এই যি টি শ্বাৰ্টটো পৰিধান কৰি ফেচবুকত এটা পোষ্ট দিছিলে এট দ্য টপ অফ দ্য ৱৰ্ল্ড বুৰ্জ খলিফা বুলি ষ্টেটাছত দিছিল ডুবাইত থকা বিশ্বৰ ভিতৰতে সৰ্বোচ্চ উচ্চতাৰ অট্টালিকা বুৰ্জ খলিফাত ওপৰৰ পৰা ফটো উঠি দিছিল ষ্টেটাছ আৰু বিশাল ফুকনে দিয়া ষ্টেটাছত কমেণ্টো কৰিছিল বৃহস্পতিবাৰে গ্ৰেপ্তাৰ হোৱা ব্ৰকাৰ তথা বিশালৰ মাষ্টাৰ অভিজিৎ চান্দে ইফালে ডিব্ৰুগড়ৰ ছখনকৈ জুৱেলাৰীত ইতিমধ্যে অনুসন্ধান চলাই আছে আৰক্ষীয়ে এই জুৱেলাৰীকেইখনৰ পৰা জুৱেলাৰী দোকানকেইখনৰ পৰা সুমিৰ বাবে বা সুমিয়ে নিজে গৈ বিশালৰ সৈতে বহু জুৱেলাৰী ক্ৰয় কৰাৰ তথ্য পোহৰলৈ আহিছে আৰু এই টি শ্বাৰ্টটো পৰিধান কৰি বুৰ্জ খালিফাৰ পৰা ফটো দিছিল অৰ্থাৎ যিহেতু বিশাল ফুকনে প্ৰায় বিদেশ ভ্ৰমণ কৰিছিল আৰু বিশেষকৈ ডুবাই তেওঁৰ প্ৰিয় ঠাই গতিকে ডুবাইৰ পৰা তেওঁ বিভিন্ন ধৰণৰ ফটো দিছিল তাৰ মাজত তেওঁলোকে ইয়াত বিশালেই হওক বা সুমিয়ে হওক পৰিধান কৰা যিসমূহ সা সামগ্ৰী ইয়াত টি শ্বাৰ্ট হওক বা বেল্ট হওক সকলোবোৰৰ দাম শুনি চকু কপালত উঠিছে আৰক্ষীৰো জেচিম আছে এই মুহূৰ্তৰ খবৰ জেচিমে আমাক জনাব জেচিম আপডেট জানিম আপোনাৰ পৰা জুৱেলাৰীসমূহত দোকানসমূহত ইতিমধ্যে অভিযান চলাই থকাৰ কথাও যিহেতু পোহৰলৈ আহিছে হয় কেইবাখনো ছখনকৈ জুৱেলাৰী ডিব্ৰুগড়ত আচলতে আৰক্ষীয়ে এই যিবোৰ সুমি আৰু বিশালে নিজে গৈ গৈ গহনাসমূহ ক্ৰয় কৰিছিলে আৰু সুমিক গিফ্ট কৰিছিলে বা তেনেধৰণৰ যিবোৰ তথ্য আছে আৰক্ষীয়ে সেইবোৰৰ অনুসন্ধানৰ এতিয়া আৰক্ষীয়ে নামি পৰিছে এষাৰ নতুন কথা আচলতে সংযোগ কৰিবলৈ খুজিছোঁ এইটো বুলেটিনত News18ৰ দৰ্শকসকলে এক্সক্লুচিভলি জানিব পাৰিব বিশাল আৰু সুমিৰ যি আচলতে ঘনিষ্ঠতা কেনেকৈ বাঢ়িছে সেই কথা হৈছে ডিব্ৰুগড়ত যেতিয়া আচলতে ৰাজ্যত যেতিয়া বা দেশত যেতিয়া লকডাউন হৈছিলে লকডাউনৰ সময়ত এটা গান চকুৰে টিপতে বুলি এটা গান ওলাইছিলে আৰু সেই যিহেতু বিশাল যথেষ্ট প্ৰতিভাৰ অধিকাৰী আছিলে বিশেষকৈ সুললিত কণ্ঠৰ অধিকাৰী আছিলে বিশাল বিশালে গান গোৱা বিভিন্ন ভিডিঅ' ভাইৰেল হৈছে বিশালে সেই গানটো নিজৰ কিছু পইচাৰে হৈছে আচলতে হয়তো নিৰ্মাণ কৰিব পাৰে আৰু সেই গানটো চকুৰে টিপতে যিটো গান আচলতে সেই গানটোৰ অডিঅ' ভাৰ্চনৰ পাছতে ভিডিঅ' ভাৰ্চন যেতিয়া বনাবলৈ চেষ্টা কৰিছিলে তেতিয়া সুমি বৰাক গৈ পেলাই এপ্ৰ'চ কৰিছিলে যে মোৰ এই গানটোত আপুনি ভিডিঅ' কৰক তেতিয়া সুমিয়ে যেতিয়া যিসমূহ আচলতে সুমিয়ে পইচা বিচাৰিছিলে বা ধৰক সাধাৰণতে বিচাৰে এগৰাকী আৰ্টিষ্টে বা এগৰাকী অভিনয় কৰিব খোজা লোকে সেই অনুযায়ী পইচা যেতিয়া বিচাৰিছে তাতকৈ কিছু পৰিমাণৰ পইচা আচলতে বিচাৰে বেছিকৈ দি দিছিলে এইটো বিচালৰ আচলতে এটা অভ্যাস বুলিয়ে ক'ব লাগিব আপুনি যদি 10 টকা বিচাৰে বিচালে 15 টকা দি দিয়ে এনেধৰণৰ আন আন কথাটো আছে য'ত এই এপাৰ্টমেণ্টৰ ডিজাইনিং ইত্যাদি ইত্যাদি কথাটো তেনেধৰণৰ কথা ওলাইছে যে বিচৰাতকৈ অকণমান বেছি টকা আৰু আগতীয়াকৈ টকাবোৰ দি দিয়ে সেই আচলতে সেই ক্ষেত্ৰত কিন্তু সুমি যথেষ্ট চতুৰ বুলি যেন এতিয়া অনুভৱ হৈছে যে সুমিয়ে বিশালকে এনেদৰে দেখাৰ লগে লগে সুমিয়ে আচলতে নিজৰ এটা এটা সূত্ৰ আমাক প্ৰকাশ কৰা মতে নিজৰ যি সেই আচলতে সেই গোটেই বস্তুটো চক্ৰান্তগতভাৱে আচলতে সুমিয়ে ঘনিষ্ঠ হৈ পৰে বিশালত বিশালৰ ভাতৃ যি কৈ আছে যি সম্পৰ্ক ভাতৃ ভগ্নীৰ যিটো সম্পৰ্কৰ কথা কৈ আছে তেনেধৰণেই আগবাঢ়িলে আগবঢ়াৰ পাছত সুমিৰ লগত আচলতে সুমিৰ পাছত বিশালে হাত উজান দিবলৈ ধৰে প্ৰথমে কিন্তু সেই যেতিয়া গানটো বনাইছিলে বা সেইখিনি সময়ত সুমিৰ বিশালৰ হাতত ট্ৰেডিং কৰি লিগেল ট্ৰেডিং কৰি লিগেল যি ট্ৰেডিং প্ৰক্ৰিয়া আছে কিছু পৰিমাণে ট্ৰেডিং কৰি বিশালে কেইটামান টকা হাতত আচলতে সংগ্ৰহ কৰিছিলে সেই টকা বিশালে গানটো বনাওঁতে লগাওঁতে কিছু পইচা আচলতে বিশালে সুমিক বেছিকৈ দিলে আৰু দিয়াৰ পাছতেই সুমি যথেষ্ট
অযোধ্যাহী ছোৱালী বুলিয়ে এতিয়া প্ৰমাণ হ'বলৈ ধৰিছে বা গোপচলী বা বিভিন্ন ধৰণে বাণীপুৰ অঞ্চলতো এতিয়া কথা পাতিবলৈ ধৰিছে স্থানীয় চুবুৰীয়াৰ মাজত কেৱল বিশাল চুমিৰ কথা কিন্তু ৰাইজে সন্মুখত আহি কাৰো কথা আচলতে নকয় কিন্তু অধিকাংশ লোকত আমি এতিয়া গম পাইছোঁ যে পকপাৰা বাণীপুৰ বিচ এই অঞ্চলত এইসমূহ কথা চলিছে চুমিৰ চতুৰালিৰ কথা চলিছে তেনেকৈ সেই সময়ত চুমিয়ে বিশালক আচলতে এপ্ৰ'চ কৰি বিভিন্ন ধৰণৰ প্ৰক্ৰিয়াৰে আচলতে এই ধনসমূহ আচলতে বিশালৰ লিগেল ট্ৰেডিঙৰ বাবে বস্তুটো বিশালে আৰু বিশাল কৰিবলৈ ধৰিলে বিশালৰ যি প্ৰক্ৰিয়া আছিলে আচলতে ধন সংগ্ৰহী অলপ বিশাল হ'বলৈ ধৰিলে আৰু এই অধিকাংশ যিহেতু তথ্য প্ৰকাশ কৰিছে যে বিশালে ট্ৰেডিঙত কম টকা লগাই অন্যান্য খৰচত বেছি টকাহে লগালে বুলি কথা এটা ওলাই আছে সেই কথাবোৰ ক্ৰমান্বয়ে এতিয়া যেন প্ৰমাণ হ'বলৈ ধৰিছে এই কথাবোৰ যদি মই কৈ থকা কথাখিনি যদি আপুনি লক্ষ্য কৰে তাৰপিছত বিশালে বিভিন্নজনৰ পৰা পইচা সংগ্ৰহ কৰিবলৈ ধৰিলে বিলাসী জীৱনৰ চুমিৰ যি বিলাসিতা সেই বিলাসিতাত খৰচ কৰিবলৈ ধৰিলে তেনেকৈ আচলতে ক্ৰমান্বয়ে বিষয়বোৰ অতি অতি বৃহৎ হ'বলৈ ধৰিলে য'ত আউট অফ কণ্ট্ৰল হৈ গ'ল বিশাল আৰু বিশাল আচলতে যিহেতু বয়সত কম যদিও বয়সত কম চতুৰ মগজুৰ ল'ৰা কিন্তু অভিজ্ঞতাৰ ফালৰ পৰা আচলতে জীৱনে বহু কথা শিকায় যে ডাঙৰ হ'লে বয়স হ'লে হয়তো মই যিমান বয়সৰ তাতকৈ যদি এজন মোতকৈ আৰু 10 বছৰ তেওঁৰ অভিজ্ঞতা বেছি জীৱনৰ সৰু সৰু কথাবোৰ তেওঁ অবজাৰ্ভ কৰিছে চাইছে তেওঁ পাইছে সেই বস্তুবোৰ আচলতে কম বয়সত আচলতে অনুধাৱন কৰিব নোৱাৰি সেই তেনেকুৱা কথাবোৰ আচলতে ক'ৰবাত যেন ইয়াতো ইয়াতে প্ৰযোজ্য বুলি ক'ব লাগিব তেনেধৰণে বিশালে চুমিয়ে এৰা জালত আচলতে মায়াৰ জালত আচলতে আবদ্ধ হৈ গ'ল আৰু ক্ৰমান্বয়ে বিলাসী জীৱন বিলাসিতাৰ প্ৰতি চুমিৰ যি বিলাসিতা বা চুমিৰ যি অযোধ্যাহী স্বভাৱ সেই স্বভাৱটোৰ প্ৰতি বিশালে আচলতে হাত উজান দিবলৈ ধৰিলে আৰু এনেধৰণে বিভিন্ন সূত্ৰৰ পৰা বিভিন্নজনৰ পৰা ধন সংগ্ৰহ কৰি ট্ৰেডিঙৰ পৰিৱৰ্তে বিলাসিতাত খটাবলৈ ধৰিলে আৰু তাৰ পাছতে এইদৰে আচলতে বিশালৰ যি ধুনীয়া এটা জীৱন গৈ আছিলে ক'ব গ'লে সুললিত কণ্ঠৰ গৰাকী শিক্ষাটো মেধাৱী আছিলে অকণমান চতুৰ আছিলে বিশাল যি চতুৰালিয়ে চলাই আছিলে সেইখিনি যদি ভাল কামত লগালেহেঁতেন হয়তো বিশাল আজি এই অৱস্থাত থাকিব লগা নহ'লহেঁতেন কিন্তু বিশালে পৰিধান জেলৰ ভিতৰত বা ডিব্ৰুগড়ৰ লকাকোপৰ ভিতৰত যিহেতু 3 দিনৰ ৰিমাণ্ডত লৈছে আৰক্ষীয়ে এই বিশালে যিসমূহ সাজ পোছাক পিন্ধিছে এইসমূহ পোছাকৰো কিন্তু যিটো যিযোৰ চেণ্ডেল পিন্ধি আছে যথেষ্ট ওখ ইমান ডাঙৰ এযোৰ চেণ্ডেল পিন্ধি আছে আমি দেখিছোঁ বাৰে বাৰে সেইসমূহ কিন্তু বিশালৰ যথেষ্ট বৰ বহু দামী বহু বিলাসী আচলতে এইসমূহ পইচা আচলতে বিশালে এই বিলাসিতাৰ যি মায়ামোহৰ জাল সেই জালত পৰি আচলতে এইদৰে চলাবলৈ ধৰিছে চুমি বৰাৰ ক্ষেত্ৰত চুমি বৰা বৰ্তমানেও পলাতক অৱস্থাত আছে কিন্তু একে সময়তে কিন্তু চুমি বৰা আমি কালি চুমি বৰাৰ যি দেউতাকৰ বাসগৃহ মই সেই ভিজুৱেলো হয়তো দেখুৱাব পাৰিম দেউতাকে এতিয়াও সৰ্বসাধাৰণ এজন লোক হিচাপে চুমি বৰাৰ যিটো ঘৰ বাণীপুৰ স্থিত 7 নম্বৰ লাইনত বাণীপুৰৰ তাত সেই যিখন তেওঁলোকৰ সুলভ মূল্যৰ দোকান আছে তাতেই তেওঁ কাম কৰি আছে বা দোকানৰ তেওঁ দোকানী হিচাপে কৰ্মৰত অৱস্থাত নিজৰ ঘৰতে আছে দোকানখন কাষত লাগি আছে সেই দোকানত সহজ সৰল জীৱন যাপন কৰে মই সিদিনা তেওঁক আচলতে প্ৰথমটো ইণ্টাৰভিউ নিউজ 18 এক্সক্লুচিভলি তেওঁলোকৰ লগত সাক্ষাৎকাৰ যেতিয়া চুমি বৰাৰ দেউতাকৰ কথা বুজি মানুহজন যথেষ্ট সহজ সৰল মানুহ তেওঁ আচলতে এনেধৰণৰ জীৱনশৈলীৰ প্ৰতি আচলতে কেতিয়াও হয়তো ৰাপ নাথাকিব পাৰে সেইজন ব্যক্তিৰ আচলতে চুমি বৰাৰ দেউতাকৰ যিটো অৱয়ব বা যিটো চাৰিত্ৰিক আচৰণ সেই আচৰণ দেখিলে কেতিয়াও নালাগে যে সেই মানুহজনে এনেধৰণৰ বিলাসিতা বা মোহ মায়াত তেওঁ আচলতে আকৰ্ষিত প্ৰতি তেওঁ খুব সাধাৰণ সৰ্বসাধাৰণ এটা গেঞ্জি পিন্ধি আছিলে এখন চাদৰ হয়তো বা গামোচা এখন আমি তলৰ অংশ দেখা নাই তেনেকুৱা ধৰণৰ বা পেণ্ট এটা পিন্ধি আছিলে খুব সাধাৰণ আমাৰ গাঁৱৰ যি সহজ সৰল লোকসকল থাকে তেনেধৰণেই তেওঁ ওলাই আহিছিলে আৰু খুব ভদ্ৰ ভাষাৰে আমাক তেওঁ ৰেছপন্স কৰিছিলে আৰু তেওঁ যিকেইটা কথা আমি সুধিছিলোঁ এটা এটাকৈ গোট গোটকৈ কথাখিনি কৈ দিছিলে সহজ আমাৰ গাঁৱৰ মানুহ এজন গাঁৱলীয়া জ্যেষ্ঠ খুৰা বৰ্তাৰ দৰে মানুহ এজনৰ দৰে তেওঁ আচলতে আচৰণ কৰিছিলে এইসমূহ কথা কিন্তু লক্ষণীয় দেউতাকৰ এইটো আচৰণ জীয়েকৰ বা ছোৱালীজনীৰ সেইটো আচৰণ দুয়োটাৰ মাজত তফাত আছে পৃথক আৰু মই এতিয়া সেই ডিব্ৰুগড় সদৰ থানাত আছোঁ যিহেতু এই তাৰপিছত মই বিলাসিতাৰ প্ৰতি যাম এই যে বাহনসমূহ দেখিছে আমি নিজেই ধৰিব পৰা নাই কোনখন কাৰ বাহন এনেকুৱা আছে এই লাইন লাইন দামী দামী বিলাসী গাড়ী এই গাড়ীবোৰ আচলতে আমি ক'ব লাগিব যে এনেকুৱা গাড়ী আচলতে আমি চলাই ফুৰিবলৈ এটা হাবিয়াসে কৰোঁ বুলি ক'ব লাগিব কিছুমান ইয়াৰে এনেকুৱা বাহন এই এম জি হেক্টৰ আছে ফৰ্চুনাৰ আছে ফৰ্চুনাৰ গাড়ীখন আমাৰ সতীৰ্থ সাংবাদিক এজনৰ এতিয়া কৈছে এইখন চলোৱাৰ মন আছিল জীৱনত এনেধৰণৰ কথাবোৰ হৈছে এতিয়া এই দেখিব পাৰে এখন এখনকৈ বিলাসী বাহন কাৰ শ্ব'ৰুম টাইপ গৈছে গোটেই বস্তু আপুনি চাইছে ডিব্ৰুগড় কাষতে আছে তাৰ কাষতে কিন্তু গাড়ী এনেকে লাইন লাইন শাৰী শাৰী গাড়ী আছে এম জি হেক্টৰ আছে বা এই দামী দামী গাড়ী আৰু নাম্বাৰবোৰো চিৰিয়েল এটা এটা নাম্বাৰ যি পঞ্জীয়ন নাম্বাৰ আচলতে ক্ৰয় কৰিবলৈ সময়ত পঞ্জীয়ন নাম্বাৰ মানে এক্সট্ৰা পইচা দিব লাগে এয়া 006 দেখিছে নাই এয়া 006 মই যদি আন এখন বাহনলৈ যাওঁ তেতিয়াহ'লে ক'ৰবাত এখন 006 এই নাম্বাৰসমূহ আপুনি যদি লক্ষ্য কৰে এনেধৰণৰ কথাবোৰ আছে এই নাম্বাৰবোৰ প্ৰায় একে এনেধৰণৰ যদি সুবিধা আপুনি বিচাৰে বা এনেধৰণৰ সুবিধা বিচাৰিলে আপুনি পঞ্জীয়নৰ ক্ষেত্ৰত অধিক পইচা দিব লাগে সকলোৱে এই কথাবোৰ জানে আৰু এষাৰ কথা মই ক'ম
যে আৰু এখন বিশালৰ এগৰাকী ভাতৃৰ ক্ষেত্ৰত এখন গাড়ী ক্ৰয় কৰা হৈছিল, সেয়া হয়তো আৰক্ষীৰ তদন্তত পোহৰ লাগিব। আৰক্ষী আচলতে বহুত তথ্য, বহুত ক্লু এতিয়াও ক্লুটা বৃহত আছে। আচলতে আৰক্ষীয়ে বহুত ক্লু সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই, বিভিন্ন চ'ৰ্চ লগাই থৈছে। আৰু এখন বাহন 2023 চনৰ ছেপ্টেম্বৰ মাহৰ 6 তাৰিখে 1,00,000 টকা দি, সেইটো এটা ইণ্টাৰেষ্টিং কথা, পাপুৰি এটা কথা চাব, সেইটো এটা ইণ্টাৰেষ্টিং কথা কিয় কৈছোঁ। বাহনখনৰ যিটো শ্ব'ৰুম, কিয়া শ্ব'ৰুমত গৈছিলে বিশাল আৰু চেঙেলীয়া কেইটামান ল'ৰা, যিহেতু বিশালৰ দেহটো দেখিলে লাগে এটা চেঙেলীয়া ল'ৰা, তাৰ লগতে আৰু কেইবাজনো চেঙেলীয়া ল'ৰা গৈছিলে। এই চেঙেলীয়া ল'ৰা গৈ পেলাই বাহনখন চাবলৈ গৈছে। গাড়ীৰ যিটো সাধাৰণতে ডিলাৰত মানুহে যিকেইজন মানুহ থাকে গাড়ীৰ চেলছমেন হিচাপে বা তেওঁ চেলছ ছাৰ্ভিচত যিকেইজন থাকে, তেওঁলোকে মানুহৰ অৱয়বটো চাই গাড়ীকেইখনৰ দামৰ এই কথাবোৰ লক্ষ্য বা অনুমান কৰে। ল'ৰাকেইজনে গৈ পেলাই বিশালৰ লগত যোৱা বিশালে গৈছিলে, বিশালে প্ৰথমে কৈছে ইয়াত দামী গাড়ী কোনখন, এনেধৰণৰ কথা কৈছে ডিব্ৰুগড়ৰ কিয়া মটৰ্ছৰ যিটো ডিলাৰ আছে তাত গৈ। তেতিয়া তেওঁলোকে কথাটো কৈ তেওঁলোকে ডিলাৰৰ মানুহসকলে মানে চিন্তা কৰিছে যে এই সৰু ল'ৰাটোৱে কিনো সুধিবলৈ আহিছে, এনেকুৱা ধৰণৰ কথা হৈছে। তাৰপিছত ভাবিছে দেউতাকে মাকে পঠিয়াইছে ভাল গাড়ীখন চাবলৈ, ল'ৰাবোৰে আজিকালি গাড়ীৰ যিবোৰ ফিচাৰ্ছ থাকে সেই হয়তো ভালকৈ জানে, সেইবাবে তেওঁলোকে সাধাৰণভাৱে ধুনীয়াকৈ দেখাই দিছে এইখন গাড়ী। কোনোবা এখন গাড়ী দেখালে, নামটো মই পাহৰিছোঁ এতিয়া, কালি উল্লেখ কৰিছোঁ প্ৰতিবেদনত, সেই গাড়ীখনৰ দাম আছিলে 23-24 লাখ টকা। সেই গাড়ীখন ইয়াত আটাইতকৈ দামী গাড়ী কোনখন সেইখন সুধি তেওঁ তাৰপিছত বিশালে কৈছে যে মই আপোনাক পৰহিলৈ পইচা দি মই গাড়ীখন লৈ যাম, কাইলৈ মই আপোনাক পইচা দি গাড়ীখন লৈ যাম। তেতিয়াই 1,00,000 টকা দি বুকিং কৰিছে বুলি ডিলাৰৰ লোকে ক'ব খুজিছে। আৰু আটাইতকৈ লক্ষণীয় কথা সেই যে 1,00,000 টকা দি গাড়ীখনৰ বুকিং কৰিলে, বুকিং কৰাৰ সময়তে বিশালে ফোন কৰিছে কোনোবা এজন লোকলৈ, হয়তো গুৱাহাটীৰ বুলি ধাৰণা কৰিছে, আপুনি মোক 23 লাখ দি দিয়ক, মই আপোনাক গুৱাহাটীলৈ গৈ আছোঁ, চেকখন দি দিম, এনেধৰণৰ কথা কৈছে তাত। তেতিয়া ডিলাৰৰ লোকসকল হতবাক, মানে ভাবিছে যে এই ল'ৰাটো এনেই কথা কৈছে মানুহক শুনাবলৈ, এনেকুৱা ধৰণৰ কিছুমান ল'ৰাৰ স্বভাৱো থাকে, সেই ভাবি আৰক্ষী ডিলাৰৰ লোকসকলে তেনেধৰণে ভাবিলে। তাৰপাছত ডিলাৰৰ লোকসকলে গ'ল কথা গুচিলে। তাৰপাছত ডিলাৰ লোকসকলৰ কেতিয়াও তেওঁলোকে কল্পনাই কৰা নাই এনেধৰণৰ ঘটনা হ'ব। তাৰপাছত 6 তাৰিখৰ পাছত 8 ছেপ্টেম্বৰ 2023 চনত তেওঁলোকে দেখিছে যে ক্ষমা কৰিব, তাৰ পিছদিনাই তেওঁলোকে দেখিছে যে একাউণ্টত সেই 23 লাখ টকা গাড়ীখনৰ দাম সোমাই আছে, কেচ পইচা, যিটো কেচ ট্ৰানজেকশ্যন এমাউণ্ট সেইটো সোমাই আছে। হতবাক হৈ গ'ল লোকসকল, ডিলাৰ লোকসকল, ইমান সৰু ল'ৰা এটা এনেধৰণৰ পইচা লৈ। তাৰপিছত 8 তাৰিখে ডিলাৰৰ পৰা গাড়ীখন লৈ গৈছে বিশালৰ ভায়েক যিজন, ককায়েক যিজন, তেওঁ আচলতে গাড়ীখনৰ ডেলিভাৰী লৈছে। সেই এনেধৰণৰ বিলাসিতাৰ মাজত বিশালে দুধুৰ মধুৰ হৈ গৈছিলে বুলিয়ে ক'ব লাগিব। এইবেলি যিহেতু গোটেই কথাখিনি লাহে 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 যদি আমি ভাঙি পাতি চাওঁ, তেতিয়াহ'লে হয় ঠিক তেনেকুৱা ধৰণে লাগিছে যিখিনি আপুনি আৰম্ভণিতে কৈছে। যিয়ে নহওক, আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাম। পৰৱৰ্তী সময়ত যিকোনো ধৰণৰ আপডেট আহিলে আমি পুনৰ সংযুক্ত হ'ম। আত্মগোপন নে রক্ষণাবেক্ষণ, কত আছে স্বামী তার্কিক সহ সুমি বরা? 5 দিনে সুমি বরা আর তার্কিক বরা করায়ত্ত করার ব্যর্থ মহানগর আরক্ষী। সোমবারের নিশারে পর স্মার্ট মহানগর আরক্ষী ট্রেস করবা নাই সুমি তার্কিকর মোবাইল ফোন। সোমবার আর মঙ্গলবারে দীক্ষুর উন্মাতির বাসগৃহত আশ্রয় লৈছিল সুমি আর তার্কিকে। ইপিনে ডিব্রুগড়ত গ্রেপ্তার হওয়ার বিশালক করা মারাথন জেরার অন্তত বহু বিস্ফোরক তথ্য পোহরলে আহিছে। বাতিল বায়েকক কি কি উপহার দিছিল বিশাল ফুকনে সেয়াও ইতিমধ্যে পোহরলে আহিছে। আর যত আসলে শুনিলে আপনার চকু কপালত উঠিব, আনকি তদন্তকারী বিষয়ার চকু কপালত উঠিছে। বায়েকক ডিব্রুগড়ত এখন ডান্স একাডেমি খুলি দিছিল সুমি বরার ডান্স একাডেমির ডিজাইনিংর নামতে বিশালে খরচ করেছিল 33 লাখ টাকা। মাটির মালিকক দিছিল 5 লাখ টাকা। ডান্স একাডেমিত লগাবলে সিগমা টাইলসক দিছিল নগদ 10 লাখ টাকা। ডান্স একাডেমির সাউন্ড প্রুফ সিস্টেমের নামত 15 লাখ টাকা ব্যয় করেছিল। 2023 এপ্রিলের জুলাইলেকে সুমিক প্রায় 1.5 কোটি টাকার হীরার অলঙ্কার দিছে। ইয়ারে 74 লাখ টাকার একটা আঙুঠি দিছে। সুমির জন্মদিনত দিছিল 2.5 লাখ টাকা একটা টেডি বিয়ার। এয়াই নহয়, জিম ব্যক্তিগত জিম ট্রেইনার তন্দ্রামণিক মাহিলি 50,000 টাকাকৈ মাচুল দিছিল। উদয়পুরত পতা বিলাসী বিবাহ অনুষ্ঠানত সুমি বরার নামত খরচ করেছিল 3 কোটি টাকা। বিয়ার অভ্যাগত বিমানের ভাড়ার নামত 33 লাখ টাকা খরচ করেছিল। উপহার স্বরূপে দুবাই ট্রিপ দিছিল। আর এই ট্রিপত অবশ্যই সুমি বরার স্বামীর বিপরীতে গৈছিল বিশাল। সুমি আর চলচ্চিত্র নির্মাতা আদিত্যম শইকীয়া কোয়া হয়েছে যে এখন ছবির বাবে তেওঁলোকে তালৈ গৈছিল। দুবাই 7-স্টার হোটেলত আছিল বিশাল, সুমি আর আদিত্যম। দুবাই বুর্জ খলিফাত 3 দিন কটাইছিল বিশাল, সুমি বুর্জ আরবত কটাইছিল বিশাল, সুমি আদিত্যম। এই মুহূর্তে দীপাঙ্কর ওসরলে যাম। দীপাঙ্কর, আপনার হাতত কিবা তেনকো ধরনের আপডেট আছে সুমি বা তার্কিকর কোনো সন্ধান আরক্ষীর দ্বারা?
নিশ্চয় পাপৰি আমি পুৱাৰ প্ৰতিবেদনতো আমি দৰ্শকসকলক জনাইছিলোঁ ইতিমধ্যে গুৱাহাটী ত্যাগ কৰিছে সুমি আৰু তাৰ্কিকে ইতিমধ্যে আমি আমাৰ হাতত সেই ডাঙৰ খবৰটো আহি পৰিছে আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাইছিলোঁ আৰু গুৱাহাটী ত্যাগ কৰি অতি নিৰ্ভীকনে তেওঁলোকক এটা সন্দেহ কৰা হৈছে বা আৰক্ষীৰ এটা সূত্ৰৰ পৰা আমি তথ্য জানিব পাৰিছোঁ যে ডিব্ৰুগড়তে হয়তো আত্মসমৰ্পণ কৰিব পাৰে এই দুইগৰাকী অৰ্থাৎ এই দম্পতীহাল আৰু বিগত আমি যদি চাওঁ চাৰিটা পাঁচটা দিন ধৰি তেওঁলোকে গুৱাহাটীতে অতি মুকলিভাৱে তেওঁলোকে ঘূৰি ফুৰি তেওঁলোকে যেন অতি নিৰ্ভীকনে গুৱাহাটীৰ পৰা ওলাই যাবলৈ সক্ষম হ'ল আৰু আমি জনাইছিলোঁ যে কিদৰে এগৰাকী কণ্ট্ৰল দোকানী অৰ্থাৎ সমবায় সমিতিৰ এখন দোকানৰ পিতৃৰ সন্তান কন্যা সন্তান মাত্ৰ দুই তিনি বছৰতে যি সাংঘাতিক উত্তৰণ তাৰ আঁৰত যে ইমান এটা কাহিনী লুকাই আছিল সঁচাকৈ প্ৰতিজন দৰ্শক আজি আচৰিত হৈ পৰিছে আৰু শেহতীয়াকৈ যিদৰে থিয়েটাৰ জগত আমাৰ অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰী বা বিভিন্ন গায়ক বা বিভিন্ন শিল্পীৰ যিদৰে নামসমূহ সাঙুৰ খাইছে তাক লৈ কিন্তু প্ৰতিজন লোক হতবাক হৈ পৰিছে বিভিন্নজন কিন্তু আৰ্টিষ্টে এই মুহূৰ্তত যিসকলৰ নাম ওলাইছে তেওঁলোকে একো একোটা ছ'চিয়েল মিডিয়াৰ জৰিয়তে তেওঁলোকে স্পষ্টীকৰণ দিছে কিন্তু তেওঁলোকৰ সাংবাদিকৰ ফোন ৰিচিভ কৰিবলৈ কিন্তু সাহস হোৱা নাই মুখামুখি তেওঁলোকে কথা পাতিবলৈ কিন্তু এক প্ৰকাৰ সাহস গোটাব পৰা নাই তাক লৈ কিন্তু এক প্ৰকাৰ সন্দেহ বা এটা ৰহস্য এই মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে আমি ইতিমধ্যে দুই এগৰাকী আমি শিল্পীৰ সৈতে যোগাযোগৰ চেষ্টা চলাইছিলোঁ তেওঁলোকৰ মোবাইল ফোন ছুইচ অফ দুই এগৰাকী যি শিল্পীয়ে যোৱাকালি থিয়েটাৰৰ মঞ্চৰ পিছপিনৰ গ্ৰীণ ৰুমেৰে আনকি পলাই যাবলৈ সাংবাদিকক এক প্ৰকাৰ এৰি তেওঁলোকে পলাই যাবলৈ সক্ষম হ'ল এনেকুৱা ধৰণৰ এটা পৰিৱেশে গ্ৰাস কৰিছে বৰ্তমান সমগ্ৰ অসম হয়তো তেওঁলোকে বিতৰ্কৰ মাজত যিহেতু সোমাই পৰিছে মুখামুখি হ'ব নাই বিচৰা কিন্তু যিয়ে নহওক তেওঁলোককো কিন্তু টাৰ্গেট কৰি লোৱা হৈছে অধিক ধৰণৰ লোক দেখুওৱা হৈছে আৰু ইতিমধ্যে যিবোৰ তথ্য পোহৰলৈ আহিছে যে বিশাল আৰু সুমিয়া আচলতে সেই ধন বিনিয়োগে কৰা নাছিলে তেওঁলোকে নিজৰ এই বিলাসী জীৱন কটাবৰ বাবে সেইসমূহ টকা খৰচ কৰিছিল যিবোৰ হয়তো এওঁলোকে ভবাই নাছিলে কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে গুৱাহাটী আৰক্ষীৰ নাকৰ তলেৰে ভেঙুচালি কৰি ডিব্ৰুগড়লৈ যদি পলাই গৈছে আৰু আপুনি কোৱাৰ দৰে আৰম্ভণিতে যে হয়তো তেওঁলোকে ডিব্ৰুগড়ত আত্মসমৰ্পণ কৰিব পাৰে গুৱাহাটীত তেওঁলোকক গুৱাহাটী আৰক্ষীয়ে বিচাৰিয়ে নাপালে এয়া পৰিকল্পনাৰ দৰে লাগিছে দেখোন নিশ্চয় এখন নাটক কোনোবাই পৰিচালনা কৰি আছে কোনোবাই স্ক্ৰিপ্টিং কৰিছে আচৰিত ধৰণে আৰু যোৱা আমি কৈছোঁ যে সোমবাৰ আৰু মঙলবাৰে কণ্ঠশিল্পী জিক্ষুৰ ঘৰতে এই দুয়োগৰাকী আছিলে সুমি আৰু তাৰ্কিক কিন্তু তাৰপিছতো বশিষ্ঠ আৰক্ষীয়ে কেৱল ফোন কৰিয়ে দায়িত্ব সামৰিলে বাৰম্বাৰ ডিব্ৰুগড় আৰক্ষীয়ে কৈছে যে গুৱাহাটী আৰক্ষীক যে আমাক সহায় কৰক এই দুয়োগৰাকীক আমি আটক কৰিব বিচাৰিছোঁ আপোনালোকে অলপ আমাক কোঅপাৰেট কৰক কিন্তু তাৰপিছতো আমি যদি চাওঁ পাথৰকুৱাৰীৰ সেই বিলাসী ফ্লেটত তেওঁলোক থাকিল তাৰপিছত সেই ফ্লেটৰ পৰা তেওঁলোক পলায়ন কৰিল দীপাংকৰ যে সেই কোঅপাৰেট কৰাৰ নামত হয়তো গুৱাহাটী আৰক্ষীয়ে পলুৱাই পঠিয়াইছে নেকি ডিব্ৰুগড়ত তাত গৈ আত্মসমৰ্পণ কৰিব পৰাকৈ এনেকুৱা হ'ব পাৰে নেকি পৰিকল্পনা সেয়া সন্দেহ কৰা হৈছে আৰক্ষীয়ে হয়তো পলাই যাবলৈ সুবিধা প্ৰদান কৰি দিছে আৰু যদিও আমি আমাৰ চৰ্চৰ ফালৰ পৰা আমি যিটো খবৰ লাভ কৰিছিলোঁ যে লখৰাৰ আশে পাশে তেওঁলোকে আত্মগোপন কৰি আছিল আৰু যোৱাকালি তেওঁলোকে গুৱাহাটী ত্যাগ কৰিছে অৰ্থাৎ হয়তো এটা অনুমান কৰা হৈছে তেওঁলোকে ডিব্ৰুগড়তে বনাই লোৱা ভাকৰ লগত পুলিচৰ কাষ্টডিত থাকিব বনাই লোৱা ভাকৰ লগত জেলত থাকিব এই ধৰণৰ এটা হয়তো কাৰোবাৰ বা এটা পৰিকল্পনা থাকিব পাৰে কিন্তু গুৱাহাটী আৰক্ষীৰ যিটো এটা আমি এখন ছবি দেখিবলৈ পালোঁ যে আপোনালোকে চুমিক লৈ ব্যস্ত হৈ থাকক গুৱাহাটীত ক'ত চুৰি ডকাইতি হৈছে আপোনালোকে পাহৰি যাওক এই ধৰণৰ এটা কাৰোবাৰ হৈছে কাৰণ গুৱাহাটীত যিদৰে এটা অপৰাধনামা বা যিদৰে এটা ক্ৰাইম চিটি গুৱাহাটীত যিদৰে এটা অপৰাধৰ জনিত ঘটনা ঘটি থাকে এইবোৰৰ পৰা আঁতৰাই ৰাখি আমাক যেন এটা চুমিৰ মাজতে ব্যস্ততা বহুত ইছ্যু হয়তো ডাইভাৰ্ট কৰাবলৈ চেষ্টা কৰা হ'ল যেনহে বোধ হৈছে কাৰণ আজি পাঁচটা দিনে সাধাৰণ কোনো দাগী অপৰাধীও নহয় সুমি তাৰ্কিক এতিয়া সাধাৰণ সুমি তাৰ্কিকক ধৰিবলৈ যেতিয়া অপৰাধ হ'ল গুৱাহাটী আৰক্ষী তেতিয়াহ'লে দাগী অপৰাধী কি ধৰিব এতিয়া এনেকুৱা লাগিলে যে গোটেই কথাটো যেন মিডিয়াক ব্যস্ত ৰাখিলে আপুনি কোৱাৰ দৰে সংবাদ মাধ্যমক ব্যস্ত ৰাখিলে মানুহক ব্যস্ত ৰাখিলে আৰু বহু ইছ্যু ডাইভাৰ্ট হৈ গ'ল এইখিনি সময়ছোৱাতে সেয়াই ঠিঙত দুই এদিন পূৰ্বে যিটো ঘটনা ঘটি গ'ল এজন মাত্ৰ আমি ধৰ্ষণ কৰা অভিযুক্তক আমি কৰায়ত্ত কৰা দেখিবলৈ পালোঁ তাকো পুখুৰীত জাপ দি ঢুকোৱা বুলিও খবৰ লাভ কৰিলোঁ কিন্তু তাৰপিছত আন যি দুইগৰাকী মষ্ট ৱাণ্টেড বুলি কোৱা হ'ল পুৰস্কাৰৰ ঘোষণা কৰাৰ কথা কোৱা হ'ল কিন্তু তাৰপিছত সেই ধৰণৰ ঘটনা স্মাৰ্ট মিটাৰৰ ইছ্যুক ডাইভাৰ্ট কৰোৱা হ'ল এই ধৰণৰ এটা ছ'চিয়েল মিডিয়াৰ ট্ৰেণ্ড এই মুহূৰ্তত ছ'চিয়েল মিডিয়াৰ একাংশ যি নেটিজেনে এইসমূহ বিষয়ে তেওঁলোকে আলোচনা কৰি আছে কিন্তু এইসমূহ বিষয় কেতিয়া ডাইভাৰ্ট হৈছে যেতিয়া সুমিক লৈ ব্যস্ত হৈ থকা হৈছে কিন্তু সেইগৰাকী সুমিক কিয় আৰক্ষীয়ে ধৰিবলৈ সাহস নকৰে আমি প্ৰশ্ন কৰিছোঁ আৰক্ষীৰ সন্মুখেৰে আপ ডাউন কৰি থাকিল অহা যোৱা কৰি থাকিল দিক্ষুৰ ঘৰৰ পৰা পলাই যাবলৈ এক প্ৰকাৰ সুবিধা প্ৰদান কৰি দিয়া হ'ল লখৰাৰ কাষত গৈ লুকাই থাকিলে আৰু তাৰপিছত তেওঁলোকে গুৱাহাটী এৰি গুচি গ'ল পাঁচদিনৰ পিছত আত্মসমৰ্পণ কৰাৰ পিছত ইছ্যু নাইকিয়া হৈ যাব গতিকে এই কথাবোৰে এক প্ৰকাৰ সামাজিক মাধ্যমত চলা কথা আমি কোৱা কথা নহয় দীপাংকৰ এয়া সামাজিক মাধ্যমত নেটিজেনসকলে দিয়া কমেণ্ট কাৰণ মানুহে আজিকালি বুজি পায় আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাম আৰু হয়তো আমি এই খবৰো কিছু সময় পিছত পাম হয়তো বা ডিব্ৰুগড়ত আত্মসমৰ্পণো কৰিব পাৰে সুমিৰ পৰাই হয়তো বা এতিয়ালৈকে অহা নাই কিন্তু যিমান দূৰ সম্ভৱ সেয়াই যেন সম্ভৱ বুলি ক'ব পাৰি এক প্ৰকাৰ ধন্যবাদ দীপাংকৰ
ডিব্ৰুগড় আৰক্ষী জেৰাত প্ৰবঞ্চক বিশাল ফুকনে নাম লৈছে অসমৰ সাংস্কৃতিক ক্ষেত্ৰৰ বহুত আৰকাৰ ডিব্ৰুগড় আৰক্ষী জেৰাত নাম লৈছে এজনৰ পিছত সিজন কৈ তাৰকাৰ নাম লৈছে জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাহৰু ইয়াৰ পিছতে ছ'চিয়েল মিডিয়া যোগে স্পষ্টীকৰণ দিছে প্ৰস্তুতি পৰাহৰে পোষ্টৰ জৰিয়তে অভিনেত্ৰী গৰাকীয়ে জনাইছে বিগত দুটা বৰ্ষত এগৰাকী কৰিঅগ্ৰাফাৰ হিচাপে সুমিয়া আবাহন থিয়েটাৰ কেৱল দুটি গীতৰ নৃত্য পৰিচালনা কৰিছে তাৰ বাহিৰে সুমিৰ লগত সুমি বৰাৰ লগত মোৰ কোনো ব্যক্তিগত সম্পৰ্ক নাই লগতে বিশাল নামৰ যুৱকজনৰ লগত মই পৰোক্ষ বা প্ৰত্যক্ষভাৱে কেতিয়াও সংস্পৰ্শলৈ অহা নাই এই কেলেংকাৰী জড়িত ব্যক্তি তালিকাখন আৰক্ষীৰ ফালৰ পৰা অহা বুলি দাবী কৰিছে য'ত মোৰ নামো প্ৰকাশ পাইছে সেই তালিকাখন চৌব্বিছ ঘণ্টাৰ ভিতৰত পূৰ্ণ প্ৰমাণ সহকাৰে তথা মান্য নথিপত্ৰে আমাৰ আগত দেখুৱাবলৈ আহ্বান জনাইছোঁ অন্যথা মই আইনৰ ওচৰ চাপিবলৈ বাধ্য হ'ম লগতে ট্ৰেডিং সম্পৰ্কত প্ৰস্তুতি পৰাশৰে কয় বাণিজ্য বিভাগৰ এগৰাকী শিক্ষাৰ্থী হিচাপে ট্ৰেডিং আৰু সহজলভ্য বিনিয়োগৰ বিষয়ে মই ভালকৈ অৱগত ট্ৰেডিঙত বিনিয়োগ কৰাত মই কেতিয়াও পক্ষপাতি নহয় কিমান কোটি টকাৰ সম্পত্তিৰ গৰাকী মহাপ্ৰবঞ্চক বিশাল ফুকন মাত্ৰ বাইছ বছৰ বয়সতে পৰ্বতসমূহ সম্পত্তিৰ অধিকাৰী হৈছিল বিশাল ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈকে বিশালে গঢ়িছে বিশাল সাম্ৰাজ্য নিজৰ বিলাসবহুল জীৱনৰ লগতে পাতি লোৱা বাইক সুমি বৰাৰ নামত উৰুৱাইছে কোটি কোটি টকা বিশাল ফুকনে অনলাইন ট্ৰেডিং প্ৰবঞ্চনাৰে কিমান কোটি টকা ঘটিছে কাক কাক গাড়ী কিনি দিছিল বিশাল ফুকনে পাতি লোৱা বাইক সুমি বৰাৰ নামত কিমান কোটি টকা ব্যয় কৰিছিল বিশালে বিশাল ফুকনে ক'ত ক'ত ফ্লেট কিনিছিল কোনটো ট্ৰিপত কিমান খৰচ কৰিছিল অসমৰ সবাতোকৈ কনিষ্ঠ ধনকুবেৰ ট্ৰেডিং প্ৰবঞ্চক বিশাল ফুকনৰ সম্পত্তিৰ পৰিমাণ দেখি হতচকিত আৰক্ষী বুধবাৰে আৰক্ষীৰ জেৰাত বিশালে উল্লেখ কৰিছিল সম্পত্তিৰ তথ্য আৰক্ষীৰ নিজা অনুসন্ধানতো উদঘাটন হৈছে বিশালৰ সম্পত্তিৰ ন ন তথ্য উপৰুৱা ধন ঘটি লাভ বিলাহত উটি গৈছিল বিশাল ফুকন সেই লাভ বিলাহৰ ভাগ পাইছিল পৰিয়াল বন্ধুবৰ্গ আৰু পাতি লোৱা বায়েক সুমি বৰাই উদয়পুৰৰ সুমি বৰাৰ ডেষ্টিনেশ্যন ৱেডিঙত তিনি কোটি টকাৰ বিল দিছিল বিশাল ফুকনে পাতি লোৱা বায়েকৰ বিয়াৰ উপহাৰ হিচাপে খৰচ বহন কৰিছিল মহাপ্ৰবঞ্চক বিশাল ফুকনে বিদেশী বেংক থাইলেণ্ডৰ ৰাজধানী বেংককত বেংক একাউণ্ট খুলিছিল বিশাল ফুকনে বিশাল ফুকনৰ সাতশ কোটি টকাৰ বেংক লেনদেনৰ তথ্যৰ সম্ভেদ লাভ কৰিছে আৰক্ষীয়ে ডিব্ৰুগড় চহৰৰ তিনিটা বেংকৰ শাখাত ষাঠি কোটি টকা লেনদেন কৰিছিল বিশাল ফুকনে ধন লেনদেন কৰা বেংকসমূহ আছিল এক্সিছ বেংকৰ এটা একাউণ্ট এইচ ডি এফ চি বেংকৰ চাৰিটা একাউণ্ট আৰু ভাৰতীয় ষ্টেট বেংকৰ এটা একাউণ্ট পাৰ্চিলিয়া নামৰ কোম্পানীৰ জৰিয়তে কলা ধন বগা কৰাৰ চেষ্টা কৰিছিল বিশাল ফুকনে সুমিৰ ককায়েক ৰাজীৱ বৰা বৌয়েক জংকিমিলিৰ নামত আছে বিশালৰ পাৰ্চেলিয়া কোম্পানীটো এই পাৰ্চেলিয়া ফাৰ্মাচিউটিকেলৰ পৰা তৃতীয় এটা কোম্পানীলৈ কৰিছিল ধনৰ হস্তান্তৰ ধন হস্তান্তৰ কৰি শিৱসাগৰত কিনিছিল দুখনকৈ বাগান সুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ নামত উজনিত মাটি বাগিচাত বিশাল ফুকনে বিনিয়োগ কৰাৰ তথ্য লাভ কৰিছে তদন্তকাৰী আৰক্ষীৰ দলে মুম্বাইৰ ঔষধ কোম্পানীটো বিশালে পঞ্চাছ লাখ টকা বিনিয়োগ কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে অসমীয়া চিনেমা আৰু সাংস্কৃতিক জগতৰ বহু লোকে ধন বিনিয়োগ কৰিছিল বিশালৰ ওচৰত তদন্তৰ খাতিৰত এতিয়ালৈকে নাম প্ৰকাশ কৰা নাই ডিব্ৰুগড় আৰক্ষীয়ে আৰক্ষীৰ তদন্তত পোৱা তথ্যমতে ডিব্ৰুগড়ৰ বৈৰাগী মঠত দুই হেজাৰ বৰ্গফুটৰ কাৰ্যালয় আছে বিশালৰ পঁচাশী লাখ টকাৰে ইণ্টেৰিয়ৰ ডিজাইন কৰা হৈছিল কাৰ্যালয়টোৰ এই পঁচাশী লাখ টকাৰ পঞ্চাছ শতাংশ ধন নগদ দিছিল বিশালে ডিব্ৰুগড়ৰ পূৰ্বাঞ্জলি এপাৰ্টমেণ্টৰ ফ্লেটটো কিনিছিল তেষষ্টি দশমিক দুই পাঁচ লাখ টকা তাৰ ভিতৰত চৌৰাল্লিছ লাখ টকা নগদ হিচাপে দিছিল বিল্ডাৰক ইয়াৰ উপৰি ডিব্ৰুগড়ত মেডিচিন কোম্পানীৰ বাবে দহ বিঘা মাটি ক্ৰয়ৰ বাবে মাটিৰ মালিকক পঁচিছ লাখ অগ্ৰিম ধন জমা দিছিল ডিব্ৰুগড়ৰ বাণীপুৰত সুমি বৰা আৰু ৰাজীৱ বৰাৰে মিলি সাতাশী লাখ টকাত পাঁচ বিঘা মাটি কিনিছিল বিশালে লীলা গগৈ পথত থকা কাৰ্যালয়ৰ বাবে মাহিলী ভাড়া পঁচিছ হাজাৰ টকাকৈ আৰু কৰ্মচাৰীৰ মাহিলী দৰমহা তিনি লাখ টকাকৈ দি আহিছিল গুৱাহাটীৰ নাৰেংগীত আইডিয়েল ভিউ এপাৰ্টমেণ্টত আছে এক দশমিক পাঁচ কোটি টকীয়া ফ্লেট গুৱাহাটীৰ তৰুণ নগৰৰ প্ৰতীক তৰুণ এপাৰ্টমেণ্টত আছে সাত কোটি টকীয়া টুপ্লেক্স ফ্লেট পাতি লোৱা বায়েক সুমি বৰাৰ নামতো পানীৰ দৰে ধন ঢালিছিল বিশালে ডিব্ৰুগড়ত সুমি বৰাৰ বাবে খুলি দিছিল ডান্স একাডেমী সেই ডান্স একাডেমীৰ ডিজাইনিঙত খৰচ কৰিছিল
33 lakh টকা ডান্স একাডেমির সাউন্ড প্রুফর নামত খরচ করেছিল 15 lakh টকা সুমি বরাক 76 lakh টকার হীরার আঙুঠি উপহার দিছিল বিশাল ফুকনে আগস্টত সুমির জন্মদিনত বিশালে দিছিল 2 lakh টকিয়া টেডি বিয়ার সুমি বরার ব্যক্তিগত জিম ট্রেইনার তন্দ্রামণিক মাহে 30-50 হাজার টকা দিছিল বিশালে উদয়পুরত হওয়া সুমি তার্কিকর বিয়াত 3 কোটি টকা খরচ করেছিল বিশালে বিয়ার অভ্যাগতর বাবে বিমান ভাড়ার নামত বিশালে খরচ করেছিল 33 লাখ টকা সুমির বিয়ার পিছতে বিশালে উপহার দিছিল দুবাই ট্রিপ যিটো ট্রিপত গৈছিল বিশাল সুমি আৰু ছবি নিৰ্মাতা আদিত্যম শইকীয়া কিন্তু যোৱা নাছিল সুমিৰ নৱবিবাহিত স্বামী তাৰ্কিক বৰা বিয়াৰ পিছৰ স্বামীৰ উপস্থিতিবিহীন এই ফৰেন ট্ৰিপতো ধন নদীৰ পানীৰ দৰে বোৱাইছিল বিশালে ছেভেন ষ্টাৰ হোটেল বুৰ্জ আৰবত 3 দিন কটাইছিল তেওঁলোকে বুৰ্জ আৰবত কটোৱা এই 3 দিনৰ প্ৰতিনিশাৰ খৰচ 19 লাখ টকাৰ হিচাপত মুঠ 57 লাখ টকা খৰচ কৰিছিল বিশালে ডুবাইত হোটেল আটলাণ্টিকতো প্ৰতিদিনে 1 লাখ টকা ব্যয়ত 5টা দিন কটাইছিল এই 5 দিন ডুবাইৰ মলত 1.5 কোটি টকাৰ বজাৰ কৰিছিল তেওঁলোকে কেৱল সুমিকে নহয় বিশালে সুমিৰ স্বামী তাৰ্কিক বৰাকো দিছিল 45 লাখ টকীয়া বিলাসী ফৰ্চুনাৰ কাৰ বিশাল ফুকনে নিজৰ মাতৃক জন্মদিনৰ দিনা উপহাৰ দিছিল 33 লাখ টকীয়া MG হেক্টৰ বাহন 2023 চনতো নিজৰ ভায়েকৰ নামত প্ৰায় 24 লাখ টকা মূল্যৰ কিয়া চেল্টোছ বাহন এখন লৈছিল ডিব্ৰুগড়ৰ এটা ডিলাৰৰ পৰা সাধাৰণ এটা পৰিয়ালত ডাঙৰ হৈছিল বিশাল ফুকন ডিব্ৰুগড়ৰ নামৰূপৰ আছাম পেট্ৰকেমিকেলছ লিমিটেডত কাম কৰিছিল বিশালৰ পিতৃ বিপিন ফুকনে কৰ্মৰত অৱস্থাতেই পিতৃৰ বিয়োগ ঘটাত APLৰ কোৱাৰ্টাৰ এৰি ভাড়াঘৰ লৈ মাকে 2 সন্তানক পঢ়ুৱাইছিল পঢ়ি থকা দিনতে বিশালে বন্ধুৰ পিতৃ মাতৃৰ পৰা ধন খুজি মাগি সংগ্ৰহ কৰিছিল যিসমূহ উভতাই বিচাৰি প্ৰায়েই বিশালৰ ঘৰত তাগিদা দিবলৈ বহুলোকে ভিৰ কৰিছিল তেতিয়াই পৰিয়ালটোৱে ডিব্ৰুগড়লৈ পলাই আহিছিল বিদ্যালয়ত পঢ়া শুনাত বিশাল মেধাৱী আছিল কিন্তু সৰুৰে পৰা প্ৰবঞ্চনাৰ শিক্ষাত অভিজ্ঞ হৈ তাতোকৈ অধিক প্ৰতিভাধাৰী হৈ উঠিছিল বিশাল যাৰ চমক 2024ত দেখি এতিয়া হতভম্ব হৈ পৰিছে ৰাজ্যবাসী ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট খবৰ অব্যাহত ৰাখিম সময় এটি বিৰতি